এলাকায় আগবঢ়াইছে ভিভেল সোপ অব সমঝোতা নহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট পার্লে জি আমুল দ্য টেস্ট অব ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার বাজাজ প্লেটিনা গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা প্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স মনোমান থাকক লাজ পোৱা নাই আপুনি সস্তীয়া গুণ্ডা ক্লাছলেছ মানুহ আৰু সেই ক্লাছলেছ মানুহবিলাকৰ লগত আপুনি বহি মদ খাবলৈ আহিছে নহয় মানে অ' মদটো বৰ বেয়া বস্তু দক ই লেভেল গিৰে দেই তে খুৰা একদিন তিনো বহিম দক মাজু এটা আৰু সৰু এটা লৈ ফেলি নাকি মালটো আপোনাৰ হা মা এই ফলাত মন্দলকৈ নাহাকে অ' গেছু গুৰু গেছু নাই নাই সময় আছে বেলেন্সেই কম আছে ঠিক আছে দিয়ক দুখ পাইছ নেকি আৰু তিনিটা দিবি পৰঠা এখনকে খা আপুনি কিবা বেলেগ কথা ভাবি আছে হে তাকেইটো অকমান ভয়ে ভয়ে ফোনটো অন করলো বিশটামান এসএমএস এসএমএস কেটা পড়বাই নাপলো আইলে না ফোনটো হ্যালো বুলি কই কলো আজির পে মোক ফোন নকরব মোর বয়ফ্রেন্ড আছে মি রাম সুতিয়া আপনি মোর বয়ফ্রেন্ড হবা নরে ও হ্যালো প্রেম বাই মই যে কিবা বকি আছো তুমি শুনছ না শুনিছো দে বয়ফ্রেন্ডৰ কথা কৈ থকা নাছিলি তাকে তো বিৰত লাজ পাইছো আ কিয় ফোন মাও এথের গাওর হে তুই করা নাছিল মানে হা বয়ফ্রেন্ডে করা নাছিল ফুল বয়ফ্রেন্ডে কইছিল বুঝা নাই ও মাও এথের বিয়াত লাগালপ মদে তুই ফোন করা নাছিল ও আমার কতলা কইছে টেট মাস্টার মিস্টার মিরাম সুতিয়া এ ফোন কইছিল কার ফোন হেতু ভালকে চাই লব নোয়ানে কিবাও সর মিস্টেক নহয় আ সেভ করার মিস্টেক কি সেভ করা মিস্টেক সাবা মহেথের বিয়াত লাগব মদে এইটোর নাম এইচ বি এফ মানে হাফ বয়ফ্রেন্ড বুলি সেভ করা আছে আর মিস্টার মিরাম সুতিয়ার নামটো বি এফ বুলি সেভ করা আছে উ প্রবলেম বেলেগ এটা কাম কইবি নাম দুটা এডিটিং কই বেলেগকে সেভিং কই দিবি কি বুলি সেভ করে মাহিয়ে হত গাঁওজন লো বেটেই বুলি সেভ কইবি আর মিহিয়াম সুতিয়া সা নামটো ফুল বেটেই বুলি সেভ কইবি লো বেটেই দেখিলে মোবাইলটো সুইচ অফ কই চার্জত দিবি আর ফুল বেটেই দেখিলে রিসিভা কই টকিং কইবি আকো ম্যাডাম মই যে সোনকালে যাব লাগিব হে কিয় আমার গাঁওত এখন ফাংশন আছিলে হো আপুনি গান গায় নেকি গান মই এ নাগাওঁ তেনেহলে স্টেজত উঠি কমেডি শ্ব কৰিব হে নকৰো এ হেগলা তেনেহলে সোনকালে কিয় যাব লাগে আপিটো নাচবো এ ও তেনেহলে আপোনাৰ ছোৱালী ডাঙৰে হল ক'ত ডাঙৰ হৈছে এ ক্লাছ ছিক্সৰ অ তাই নাচিব পৰা হল ও বৰ্ধন আছে মোৰ আপি বুলি কনাই দকচোন দেখাতো হৌগা বৰ্ধন আছে কিবা হে প্ৰিয়ংকা চোপ্ৰাৰ হিন্দী চিনেমা নাচতা নাচবো হে তাইৰ কাপোৰ একযোৰ আমাৰ চিলে আনছি বাপৰে বাপ কাপোৰ কাপোৰ কি কাপোৰে অ আধা আছে আধা নাই হ তাতে আধা হাজাৰ টকা গেল হ তাৰমানে আপোনাৰ কণমানি ছোৱালীজনীয়ে হিন্দী চিনেমাৰ আইটেম গাৰ্ল হৈ নাচিব কি যে হ'ব আজিকালি জেনেৰেশ্যনৰ এইবোৰ চব বন্ধ কৰিব লাগিব চব শেষ তাকেই কণমানিজনীয়ে গাভৰু মুদ্ৰা দি নাচিব আৰু আমি উপভোগ কৰিম চব শেষ বুলি ক'লে ভুল নহ'ব কি নাচাৰ কথা কৈছে দিয়ক বাইদেউ আমি কিবা বেলেগ কথাহে পাতি আছিলো কোৱাচোন বাৰু কিয় আহিলা ককে মহেশ মণ্ডলে মাতি জোখিলা হাও মণ্ডলৰ মাতি জোখাই কাম নাইনচাফি হ'লহে কি হ'ল তেওঁৰ মাতি প্ৰফুল্লৈ দখল কৰিছে কঁঠাল গুটাৰ কথা কৈছে দিয়ক অ প্ৰফুল্লক ভয় কৰি মণ্ডলে মোৰ মাটিৰ ওপৰত সীমা চমজাই দিছে মইতো মানি লব পাৰবেন নহয় মেডাম লিখিত এখন দিয়ক হাও ৰাঙা ঝাণ্ডা মাৰি দিম কাম শেষ
কি হল? হে নহয়, খুৱাম বুলি কৈছো খুৱাম, হে এই ফুলটা হলে হব। মাজু এটা আৰু লাগিব দিয়ক, মাজু নহলেও সৰু এটা হলেও লাগবই। ঠিক আছে, তোমালোকে ধুনীয়াকে হাঁহটো নাথাকে, মই বাহিৰে বাহিৰে কথা গোটেই ঘৰলৈকে আহিম। এই মাৰিব আহিছি নেকি? কি হল? গুৰুদেৱে নিজেও নাখুল আৰু খোৱা মানুহকো বেয়া পায়। অ হয় নেকি, তেনেহ'লে খাবা ক'ত? আমি হাঁহটো লৈ ডাইৰেক্ট একে আহি যাম। হা, মোৰ ইয়াত নোৱাৰিবা? কিয়া? কি কিয়া আহি? আজি মানে গুৱাহাটীৰ পৰা ছোৱালী আহিব আৰু ঘৰত বহি এনেকে মদ খোৱা দেখিলে কলিজা বাচি পেলাব। হেই, দুনিয়াখনৰ সাংঘাতিক হৈছে দিয়ক। মদ খাই বিহু জ্বলিও ঘৰৰ ভিতৰত থকা পাৰ্মিশ্যনটো থাকে, কিন্তু বাৰেণ্ডাত বহি খাবা পাৰ্মিশ্যনটো নাই দেই। হেই, হ'ব দিয়ক, মোৰ ঘৰতে আহিব, তাতে খাম। এই গেৰপা আহ, আহোঁ দিয়ক। অঁ, গৈ আছোঁ মই। বদনাম হবোৱে পুতেৰে শুনিলোতো মাইকীয়া তাই মোক চাহ দিব নোলা বুলি মোক লেপটে চেদন কৰব। কি লেপটে চেদনে? গল দুই চিঙা কৰব। খুৰী, অ খুৰী, পবিত্ৰ আইছা। অ দাদা, চাহ খাব? খাব যা, নাহা মানুহ আইছি, পবিত্ৰ আমাৰ একে আইভাৰে নাই। বহে পবিত্ৰ, মই চাহ খাব আহা নাই। খুৰী, চাহ খাব আহিব নালগে, আইছি যিহেতু আকাপ খাই যাব। ও আমাৰ শাহু বৰেৰো চাহ খাব সোমাই আছি। চাহ নাখাওঁ হা মই। কিবা ৰাগ উঠি আছে নাকি এ পবিত্ৰ? ৰাগ উঠিব লগা কাম কৰিলি ৰাগ উঠফয়ে। ও মাই, তে মই চাহ বনাব গেল। যা বানো। তোমাৰ ভলাকাৰ পাই কি কৰিছি জানো না খুৰী? কি কৰিছিয়ে বাবা? ও দাদা, এতিয়াও কওক, চাহ খাই যদি বনাও আপনাক আগত থৈ খাও বাড়ি চাহ খালি আপনার আরো পিছত লোভ লাগবো। যা খাব যা বানো, এনাই রাগতে না খাম বলে কইছি। ইটা বানাম দক, ও বস্তু গিলে ফেলনিত গেলি, বয়া লাগে না? বুচ্ছ খুরি, আকে মানুহ পর আপন করবে নালগে, ভলা হাতে কিন্তু এটু ভাল কাম করা নাই। কি করছি বাবা হাতে? বুড়া হলেও কথাল গুইতা এটা দগ্ধা সুর জানু র, কথাল গুইতার মাটি প্রফুল্ল চেপসি। এটা ভলা কেরপা মন্ডল আর কঁঠাল গুইটা লগ লাগি মোর মাটিখিনির উপর খুঁটি মারি দিছি। মোর মাটিখিনি বলে কঁঠাল গুইটার মাটি। হেনাই হলি বয়া কথা হইছি, বয়াকে এই কামার মাইল লাগা খুড়ি। নাকাইন বিয়ে পবিত্র, বুড়া বাসুদেও আছে নহয়। এতিয়া কোনোবা পবিত্র বোলা এজনে আহি ইয়াত কেছ দিলে আৰু আপোনালোকে মোক ইয়ালৈ মাতি আনিলে সব ঠিক আছে। এতিয়া সেই পবিত্ৰ বোলাজনে 100% যে সঁচা কথা কৈছে, বা সেই কঁঠালগুটিয়ে যে 100% সঁচা কথা ক'ব তাৰ কি গেৰাণ্টি আছে? আৰু আপোনালোকে কিয় বিশ্বাস কৰিছে? আপুনি 100% সঁচা কথা কৈছেনে? আপোনালোকে বিচাৰ কৰক আৰু যাৱতীয় ব্যৱস্থা যি কৰিব লাগে কৰক। চাহ খাব? চাহ খাব, খাম খাম। কিন্তু এটা কথা, চাহ খোৱাৰ পিছত কিন্তু তামোল এখনো খুৱাব লাগিব। ডেকা, চাহ আৰু তামোলৰ ব্যৱস্থা কৰক, যাওক। হ'ব দিয়ক মেডাম। মিষ্টাৰ মহন্ত, এইখন হৈছে এখন পুলিচ ছাব ষ্টেচন, কটলাকুছি ছাব ষ্টেচন। আমাৰ থানাখন টোটেলি ডিফাৰেণ্ট ছিষ্টেমত চলে। নহয় ৰ'বচোন, আপুনি কি কৈ আছে মই আচলতে একো বুজাই নাই। ধৈৰ্য সহ্য মাফ মাৰ্জনাৰ মাজেৰে আমি এই গাঁওখনৰ প্ৰব্লেমবোৰ ছল্ভ কৰোঁ। ডেকাক মই এতিয়া চাহৰ অৰ্ডাৰ কৰিব নোৱাৰোঁ, কিন্তু কৰোঁ বুজাবুজি। আপোনাক বাৰে বাৰে মতাই আনিব নোৱাৰোঁ, মাতিছো বুজাবুজি। এয়া ধৰক অন ডিউটি আপুনি মদ খাইছে, মই আপোনাক লকআপত থ'ব পাৰিলোহেঁতেন কিন্তু নথলো, বুজাবুজি। বুজিছে নহয়? নহয়, আচলতে আপুনি কি কৈছে মই একোহে বুজা নাই। বেলেগনো আৰু কি ক'ম, গাঁওখনত সহজ সৰল সৎ মানুহো আছে আৰু অসভ্য বৰ্বৰ মানুহো আছে। অঁ, আপুনি কাৰো পক্ষ নোলোৱাকে নিৰপেক্ষভাৱে জোখমাখটো কৰক, তাকেহে ক'লো। এয়া আমাৰ বন্ধুত্বপূৰ্ণ আলোচনাহে দেই। হয় হয়, থেংক ইউ, মই পিছে উঠোঁ অকণমান দৌৰা দৌৰি। ইয়ে ৰাম, আপুনি ক'লৈ যায়? বহক, চাহ একাপ খাওক আৰু তামোল এখনো খাই যাওক, আৰু লগতে আমাৰ কথাখিনি গভীৰভাৱে চিন্তা এটা কৰক। এই লুকুদাবা বিপুল চৌধুৰীৰ পৰা উঠাবি, ধনী মানুহ। তাতে আৰু কুকুৰে দি থয় নেকি? আকৌ নহৈ যা, কুকুৰে কুকুৰক নাগাম ৰৈ যা। তই মই আকোটা আকোটা নাম্বাৰ ওৱান কুকুৰটো জানা নে নাই? ঔ খুৰা দুখোনে,
ঐ খুড়া, অ জো জো মানুহৰ বাৰীৰ পিছত দেখিন যে খাল থাকে, যাবাৰ ফেলো খাল তই দেখা নাই? দেখছো, কিয় নেদেখিম দিয়ক? আমাৰ হিমায়েদি খচনুৰহাৰ খালটো যাবাৰ ফেলো, মিছা কলে কি হব, ভালে বয়াই আমিও তাতে যাবাৰ ফেলো। মোৰ দেহাটো যাবাৰ ফেল খাল হান হৈছে, যত যিমান বেমাৰ আছে ভগৱানে মোৰ দেহাটোতে দাম কৰি দিছে। হয় না, হলি এই দীপৰ বেলা এই বেমাৰী দেহাটোলৈ যায় কো? পবিত্ৰ আহিছিলে মোৰ ঘৰো, কিয় বৰ সাধা মানুহে যেংকে কান্দছি গতাই, মোৰ দুখে লাগি গৈছে। কিয় কান্দছে দিয়ক? পিতাকৰ দিনৰ মাটি আমাৰ ভোলা কেৰপাৰ হাতে কঁঠাল গুটা চুৰে বোলে দখল কৰিলাকে কৰিলাকতো বৰ অন্যায় কাম হৈছে। আমাৰ বাবাক দেখিছা? দেখা নাই দিয়ক। তাকেতো মই বাবাক বিচাৰি আছো, এনাই অন্যায় কাম মই মোৰ চলি কিয় কৰবা দিমে? এইটো কামত ময়ো আছো আপোনাৰ লগত, ভাড়া নালাগে, ৰিক্সাত বহক, দোকে বিচাৰি উলিয়াম, যাব না কওক। খানা আমাৰ ঘৰত হ'ব, মই জাগা দিলোঁ, কথা হ'ল মিগুৰমা আৰু বুধে ৰুমত সোমবাৰ নৰাভাই। কিয়া তাতেতো মাল নাখাওঁ, নমান বুধবাই যাবা নোৱাৰো, ৰাতি মাল খাই থাকিম না, মুঠে যাবা নৰা। কিয়া এ বুধেশ্বৰে আমাৰ বাৰেণ্ডাখনত পিছলা খাই পৰি হাতখনৰ বেয়া অৱস্থা, ভাঙছি নাকি? বেণ্ডেজ কৰি দিছি, ও বেজিও বহিছি, ইটা এছৰাই ঘূৰি চাবা দিছি, সেইটো ৰূপত সোমবা নৰা ভাই। খাম ক'ত আমি, ঠাণ্ডা কমছি যেতিয়াই, সুন্দৰকৈ বাৰেণ্ডাতে বহি খাম। বৈদ্য মহে আগুৰি ধৰিব ভাই, থৌৱে ম দুই পেক পৰাৰ পিছত মহে আগুৰি ধৰিছি না বাঘে আগুৰি ধৰিছি গমে পাবা নহয়। হা কৰি মদটো মণ্ডল ঘূৰাই দিব, মই জাগা দিলোঁ, হাওৰ দায়িত্বটো তোৰ। সহজতে হা আনব লগা হলি ৰাধে মাহীহাত তাৰ পৰা আনব লাগিব। হা আছে নাকি? নটা মান ডিমাবাৰ আহা আৰু তিনিটা মাতা হা, মাতা এটা উঠাব লাগিব। মাতা মাতিৰ কথা নাই ৰ, হা হলি হ, খাওঁতে মাতা মাতি কিবা গম পাবি না, তাতে মধু দি খা কথা। এ ৰাধে মাহী দেখোন বিধৱা দিয়ে দান নালগে দেই, এই লুকুদাবা বিপুল চৌধুৰীৰ পে উঠাবি, ধনী মানুহ। তাতে আৰু কুকুৰে দি থয় নেকি? আকৌ নহৈ যা, কুকুৰে কুকুৰক নাগাম ৰৈ যা, তই মই আকোটা আকোটা নাম্বাৰ ওৱান কুকুৰটো জানা না নাই। আপনি যদি নাহে কি কথা কোৱা, কি বুলি ভাবিছে তোমালোকে মোক? এই মহেশ মণ্ডলৰ কথা শিলৰ ৰেখা, তোমালোকে হাঁহ ড্ৰাই ফ্ৰাই কৰি থবা, দেখিবা মই সময়তহে হাজিৰ হব। অ চুৰিটা নাই যে, এইটো চিন্তা নাই, মাইটো ঘুমেই দেখিব, এই মালতী আহি আৰু দিগদাৰি দিব নেকি, এই মালতী কিবাকে মানাব পাৰিম, মণ্ডল কুৰাই মালটো লৈ আহিবাৰ হৈছিয়ে, হা দুটাও পৰৰ বাহাতে আছে, হেই যাতা হৈছে গোটাই। কিয়ে বহুত ট্ৰাই কৰিলো নৰা ভাই, চব হাৰে আছে। হা তে কেনে আনবি, মানুহগিলা ঘুমাব লাগিব, খুৰা দেখোন আহিব পাৰ হৈছে, আহিলি খুৰা কৈ দিলি হল, চুৰ কৰা হেদি খাব বুলি নাজানে নহয় খুৰাই, কলি হল জানি যাব, অ চুৰ কৰা হেদি খাব বুলি জানিলি খুৰাইটো খাবা নহয়ে, অ বটল চটল লৈ গুচি যাব। হৰা আহি গলো, ডিচপজেবল গ্লাছ আৰু পানীও লৈ আহিছো, আৰু এইটো মহাপানীটো আও, হে সোনকালে ডাক ফেৰাই আনা, খাপলাং খাপলাংকে দুপেক মাৰিম আৰু যাম, মানে এই নটাৰ ভিতৰত গৈ পাম বুলি ছোৱালীজনীক প্ৰমিছ কৰি থৈ আহিছো। আকৌ নাই ৰ'ব, বোলা জেগালৈ যাওঁ, বেলেগ জেগা নাই ইয়াত, তাতে বাৰাণ্ডাতে বহি খাব লাগিব। এই ৰাতিখন বাৰাণ্ডাত খোলাকে মদ খেলা কিবা নিজকে এই থাৰ্ড ক্লাছ সংঘ পাতিবৰ নিচিনা লাগিবনে? চে যোৱাই ভাল হ'ব নেকি? ইহ
কোক যায় হে ইদিনা পত্ৰত নাৰাৰ মাজতে বগা গলাৰ লগত মাৰি দিলা আজি এনে সুন্দৰ বাৰেণ্ডাখন পায়ো খাব নোৱাৰে না কিবা অ মানে এগৰবা শুনচোন কি কৰবি ইটা এখনি চয়াবিন মিট মছলা গৰম মছলা আছে ভালকে আদা নহৰু দি ভাজি দিবি হাউচ জেগাত চয়াবিন হ'ব যায় পেকটো বাকী উঠাৰ পিছত চাটনা আনবি খং উঠিলি উঠব বটল চটল লৈ গুচি যাব একবাৰ বটল লৈ ল'লি কাঢ়ি ৰাখিমে প্ৰথমতে চাকনা তাৰ পিছতহে পেক ঔৰা এই মহেশ মণ্ডল জলকীয়া নিমখ দি এইটো তাৰ মান নহয় মুখত পৰিলে সব ঠাণ্ডা হৈ যাব সংবেদনশীল মন এটা থাকে মানুহৰ নিজা ব্যক্তিগত খণ্ডৰ জীৱৰ আভ্যন্তৰৰ ভিতৰত অধিকাৰ তই যদি সঁচাকে বুজাই কব খুজিছ কোৱা যদি ইচ্ছা আছে লিখিত এৰ কথিততে ক লিখিত সাহিত্যিক লেংগুৱেজাৰ বিলাক মোৰ বুজাত প্ৰব্লেম হয় অ ৰীতা ক আক আজি ৰাতি মই ইয়াতে থাকিম সৰবে ই আহিছে মোক গেলি এটা দৰা আনছি আ মোৰ গোটাই অন্তৰখন ভাঙি চুৰমা ৰৈ গেছি বুজাই ক ৰাতি বিচনাত ঘুমে ঘুমে বুজে কম দা হব না হব দে হৰা আনা আনা খত কুৰা খত চাব মস্ত গৰম আছে দক হেই মুখত পৰিলে সব ঠাণ্ডা হৈ যাব দিয়া এছ এছ আপুনি নুবুজে কিয় হে খুৰা কিবা এটা বিপদ হৰিছি হে কিহৰ বিপদ শুনচোন মামা হুৰ মৰিলে মোৰ আৰু চলি আছে মোৰ এৰা অ তেনেহলে এইবোৰ কিয় খাইছা ঔষধ থাকে জানো আৰু থাকিলেও কিবা এদিন নে দুদিনহে থাকে আজি তোমাৰ 10 দিন হল এই কথা নিদি মালতী নিজৰ মহিমা কাইটা মেম্বাৰে মালতী গোটেই কান্দি আছে জানে না ইটা এনেকে মাছ মাংস আনি খাব বয়া লাগে দেখোন আজি 10 দিনমান হল মাছ মাংসৰ মুখে দেখা নাই ও খুৰা তোমাৰ আইভা হাক দিছিলো না মই বাইৰু না মানুহ তাতে বয়সস্ত মাত নেদলি বয়া কথা হয় না ও যোৱা কালি ৰাতি না ইলকে খুৰা বয়সতে আধা কেজি বইলাৰ আনছিল বৰলা
ককাই আগবঢ়ালে ভিভেল সোপ অব সমঝোতা নহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট পার্লে জি আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার বাজাজ প্লেটিনা গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা।